এটি আমি এর নলবাড়ির রাখত সব গাইজ কি দুনিয়া সো গাইজ এটা আমি ভিতরের ফলে সোমাম আর এটা ভিতর মানে ফান রাইড আর কিনা কিনা দেখা পাও আপনার দেখাম সো গাইজ আমি এটা মেলার ভিতর রাখি পালো মেলার ভিতরে কি ধুনিয়া ধুনিয়াকে লাইট দিছে আর এইফালে খেলনা বস্তুবোর আছে আর মানে ঘূরণীয়া চকরাটো আছে আর ট্রেন খন ওলাইছে না নাই বা ড্রাগন ট্রেন খন ভয় ঘরতে উঠিম বলে ভাবি আছো দেখুৱা নহল ভিৰৰ কাৰণে আপোনালোকৰ ভাল লাগিছে নে মই দুটা অকলে অকলে উঠিছো এতিয়া মই ভাল লাগিছে নাই চিনি পাই জানে এতিয়া কোৱা কি ঠিক আছে সকলোৱে সাবস্ক্রাইব কৰিলে হল দেই তোমাৰ ব্লগ নতুন সাবস্ক্রাইব কৰি দিব ন সবে ৰাইট অকে আৰু লগ পাম নেক্সট ভিডিঅ' লগ পাম ৰাইট বাই বাই চাও গাইজ ইখন হল ইণ্ডিয়াৰ মেপখন হয় আৰু এই জেগাবোৰৰ নাম লেখা আছে এইবোৰ আৰু এয়া হল ভাৰত মাতা তাতে ড্ৰোন এখনো ওলাইছে চা চাওক দেখা পাইছেনে ড্ৰোন হৈ গ'ল গাইজ এতিয়া আমি ওলাই আহিলো ঘৰৰ পৰা আৰু এতিয়া আমি ৰাস চাব যাম আৰু এখন ৰাস চাব যাম দিনৰ ৰাস কালি মানে ৰাতিৰ ৰাসখন মানে সেইখন চাওঁতে অলপ দেৰি হৈ গ'ল মানে দেৰি হৈ গ'ল আপোনালোকক কৈছোঁ আহোঁতেও দেৰি হ'ল আধা চালোঁ আমি মায়েও কৈছে আমি আধাখিনি চাম ময়ো কৈছোঁ আধাখিনি চাম মূৰ্তিকেইটা চোৱাই নাই কালি ইমান মই ভাবিছিলো যে কালিয়ে মূৰ্তিবোৰ চাম মা কোৱা হেল্ল' এয়া মাও কৈছে মোৰ লগত পাপা ড্ৰাইভাৰ পাপা আৰু মানে আজি আমি মূৰ্তিবোৰ চাম
সো আপনাদেরকে দেখাম, আপনাদেরকে চাই থাকক। সো গাইস এ যাও আমি মন্দিরের ভিতরে আহিলো, আর এ যাও অ্যাক্টিং গুড অ্যাক্টিং দেখাইছে, এ গণেশ বাবাও আছে মাজত, এ যাও গণেশ বাবা। ভাল লাগিছে দেখি, মোৰ মানে ইমান নাকিটা প্ৰণাম কৰিব নোৱাৰো। ইমান ভাল লাগিছে, মই মানে ওয়ান্স মোর কৈ দিছো, আৰু মোৰ ফালে মোৰ মানে স্পেচিয়েলি কৰিও দিছে আৰু মোৰ ফালে আঙুলিও দেখাই দিছে, মানে স্পেচিয়েলি মোৰ কাৰণে কৰিছে। মোৰ ৰাসৰ দিনাখন ইমান ভাল লাগিছে, মানে মই কি ক'ম আৰু, ৰাসৰ মই বহুত এনজয় কৰিছোঁ, ৰাস মই বহুত এনজয় কৰিছোঁ গাইছ।
সম্পূর্ণ নলবাড়ির পাকঘরের ভিতরে ৰাখৰ ভিডিঅ'। চ' আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, একদম নাপাহৰিব। তেতিয়ালৈকে বাই বাই। মোৰ ৰাখ বহুত ভাল লাগিছিলে।